নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল জেবাজ কিচ্ছেনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ আনিছোঁ ক্ৰিস্পি বেবিকৰ্ণ ৰেচিপিটো। বহুত সহজতে বনাব পাৰি। আহক তেন্তে আমি এতিয়া ৰেচিপিটো চাওঁ। এয়া মই বেবিকৰ্ণ লৈছোঁ, দেখুৱা ধৰণে আপোনালোকে কাটি ল'ব। মাজেৰে এনেকৈ কাটি দিব, তেতিয়া খাবলৈ বেছি ভাল হয়, সিজেও সোনকালে। দেখুৱা ধৰণে গোটেইখিনি কাটি ল'ব। এতিয়া আহক ইনগ্ৰিডিয়েণ্টখিনি চাওঁ। এয়া মই 10 ফুটামান নহৰু মিহি মিহিকৈ কাটি লৈছোঁ, আৰু পিঁয়াজপাত লৈছোঁ, আৰু পিঁয়াজপাতৰ তলৰ পিঁয়াজটোৱে মই মিহি মিহিকৈ কাটি লৈছোঁ। বগা তিল, জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ। আপোনালোকে পিঁয়াজপাতৰ বদলি ধনিয়াও ইউজ কৰিব পাৰে। এয়া মই ডেক্সি এটাত পানী লৈছোঁ, তাতে 1 চামুচ নিমখ দিছোঁ, আৰু বেবিকৰ্ণখিনি মই বইল কৰি লৈছোঁ। মই 10 মিনিটমান ৰাখি এতিয়া উঠাই লৈছোঁ। এতিয়া মই বইল এটাত 3 চামুচ মই চাউলৰ গুড়ি লৈছোঁ। চাউলৰ গুড়িয়ে বহুত ক্ৰাঞ্চি কৰে আৰু মচমচীয়া হয় খাবলৈ। আৰু 3 চামুচ মই ময়দা লৈছোঁ। এতিয়া তাৰ ওপৰত মই 1 চামুচ নিমখ দিছোঁ। 1/2 চামুচৰ সমান মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এয়া অলপমান মই আদা দিছোঁ, বহুত বেছি নিদিব, অকণমান দিব ফ্লেভাৰটোৰ কাৰণে। যদি আপোনালোকৰ ওচৰত জিঞ্জাৰ পাউডাৰ আছে সেইটো দিব পাৰে। আৰু ভালকৈ মই মিহলি কৰি লৈছোঁ। এতিয়া ইয়াতে মই অলপমান হালধি গুড়ি দিছোঁ ৰংটোৰ কাৰণে। আকৌ মই ভালকৈ মিহলি কৰি লৈছোঁ। এতিয়া মই তাৰ ওপৰত বইল কৰা বেবিকৰ্ণখিনি দি দিছোঁ। ভালকৈ মই মিলাই ল'ম। পানী নঢলাকৈ প্ৰথমে এনেকৈ মিলাই ল'ব, তেতিয়া ভালকৈ লাগি যায় কোটিংটো। এতিয়া মই অলপ অলপকৈ পানী দিছোঁ, সৰহকৈ পটিছে পানী দি নিদিব, অলপ অলপকৈ দিব। এয়া মোৰ হৈ গৈছে আৰু মই পানী নিদিওঁ। দিছে, ধুনীয়াকৈ মিহলি হৈ গ'ল আৰু কোটিংটো ধুনীয়াকৈ বেবিকৰ্ণৰ ওপৰত লাগি গৈছে। অকণমান তেলখিনি গৰম হওঁতে বেবিকৰ্ণ এটা এটাকৈ দি দিছোঁ। ফাইন অইল লৈছোঁ। দেখুওৱা ধৰণে আপোনালোকে এটা এটাকৈ দি গোটেইখিনি ভাজি ল'ব। দেখিছে, ধুনীয়াকৈ অকণমান ৰঙা হৈ গৈছে। এতিয়া মই উঠাই লৈছোঁ, অকণমান গ'ল্ডেন হওঁতেই উঠাই ল'ব, বহুত বেছি ফ্ৰাই কৰিব নালাগে, কাৰণ বেবিকৰ্ণটো বইল কৰাই থাকে। এয়া মই গোটেইখিনি একেধৰণে ভাজি ল'লোঁ। পেন এখন লৈছোঁ আৰু 3 চামুচৰ জোখৰ মই ৰিফাইন অইল লৈছোঁ। এইটো অকণমান গৰম হৈ তাত কাশ্মীৰী লাল মিৰ্চ পাউডাৰ 1/2 চামুচ দিছোঁ, তেতিয়া বেবিকৰ্ণৰ ৰংটো ধুনীয়া হয়। এয়া মই নহৰুখিনি দি দিছোঁ।
অলপ সময় ভাজি ল'ব নহৰুটো অকণমান গোন্ধটো যোৱালৈকে। এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিছোঁ। মিহি মিহিকৈ কাটি পিঁয়াজটো দি দিব। মই ইয়াত পিঁয়াজপাতৰ পিঁয়াজটো ইউজ কৰিছোঁ, আপোনালোকে নৰ্মেল পিঁয়াজটো দিব পাৰে, মিহি মিহিকৈ কাটি দিব খালি। ইয়াতে মই এতিয়া দুটা জলকীয়া মিহি মিহিকৈ কটা দি দিলোঁ, ভালকৈ লৰাই ল'লোঁ। এতিয়া মই অলপমান নিমখ দিছোঁ, বহুত বেছি নিদিব, কমকৈ দিব, আধা চামুচতকৈও কমকৈ দিব পাৰিলে, কাৰণ চচ দিয়া হয় ইয়াত। এতিয়া মই অকণমান পিঁয়াজপাত দি দিছোঁ। পিঁয়াজপাত যদি নাথাকে নিদিলেও হ'ব, এনেকৈও খাব পাৰিব, ভাল লাগে খায়। এতিয়া মই ইয়াত 4 চামুচ টমেটো কেটচআপ দিছোঁ। আকৌ মই ভালকৈ মিহলি কৰি লৈছোঁ। আৰু 1 চামুচ মই চেজৱান চচ দিছোঁ। চেজৱান চচৰ বদলি আপোনালোকে চিলি চচো দিব পাৰে। আকৌ মই ভালকৈ মিহলি কৰি লৈছোঁ। এক চামুচ মই চয়া চচ দিছোঁ। ভালকৈ মিহলি কৰি ল'লোঁ। আৰু অলপমান মই পানী দিছোঁ গ্ৰেভিটো হ'বলৈ। দেখিছে গ্ৰেভিটো কালাৰটো ধুনীয়া হৈছে। অলপ সময় পিছতে মই ভাজি থোৱা বেবী কৰ্ণখিনি দি দিছোঁ। এয়া আকৌ মই ভালকৈ মিহলাই লৈছোঁ চচখিনিৰ লগত। কৰ্ণখিনি দিয়াৰ পিছত 2 মিনিটমান ৰাখিলেই হয় কটিংটো, যাতে চচখিনি ধুনীয়াকৈ লাগি যায়। তাৰপিছত বন্ধ কৰি দিব। এয়া মই বগা তিল দি দিছোঁ অলপ ওপৰত। এয়া মোৰ বেবী কৰ্ণ ৰেডি। প্লেটিং কৰি লৈছোঁ। আপোনালোকৰ বাৰু দেখি বেবী কৰ্ণটো কেনেকুৱা লাগিছে মোক জনাবচোন কমেণ্ট ছেকশ্যনত। আৰু আপোনালোকে ট্ৰাই কৰি চাব, কেনেকুৱা পালে মোক ক'ব। এতিয়া মই ইয়াৰ ওপৰত অকণমান বগা তিল দি গাৰ্নিছ কৰি দিছোঁ। ইয়াৰ ওপৰত মই অলপমান পিঁয়াজপাত দিছোঁ। পিঁয়াজপাতৰ বদলি ধনিয়া দিলেও খাবলৈ ভাল হয়, মিহি মিহিকৈ কাটি ধনিয়াও দিব পাৰে। এয়া আমাৰ ক্ৰিস্পি বেবী কৰ্ণ ৰেডি। ইভিনিং সময়ত এই ডিছটো ট্ৰাই কৰি চাব, খুবেই ভাল পাব। মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিত মোৰ এই ৰেচিপিটো শ্বেয়াৰ কৰিব। মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আগলৈ মই আৰু কি ভিডিঅ' দিব পাৰোঁ আপোনালোকে মোক জনাব, মোক ছাপোৰ্ট কৰি যাব আগলৈ। থেংক ইউ ছ' মাছ।